नमस्कार स्टूडियोत मैं मयूरी एटा खबर लै आहिछो प्रसंग गुवाहाटीत मुर्गीर मांसर दुकानत गोमांस तात्कालिक प्रतिक्रिया जुटी आरक्षी आयुक्तर आरु नारेंगी लाल गणेशत मुर्गीर मांसर दुकानत उद्धार होइसिल गोमांस यार पिछते आरक्षी आयुक्तय तात्कालिक प्रतिक्रिया प्रकाश करिछे गुवाहाटी मुर्गीर मांसर दुकानत बिक्री करिछिल गोमांस आरु तार पिछते उत्तप्त होइ परिछिल महानगरी उत्तप्त परिस्थिति सृष्टि होइसिल प्रथमते नारेंगी आरु तार पिछत लाल गणेशत उत्तप्त परिस्थिति सृष्टि होइसिल किनो मुर्गीर मांसर दुकानत बिक्री करा होइसिल गोमांस आरु एइ कथा व्यवसाय निज मुखे स्वीकार करा बुली इतिमध्ये स्थानीय लोके जनाइसिल ईशान न्यूजर दर्शकक आरु जिला उपायुक्त जीएमसीर विषय बबियारे अनुष्ठित करिब बैठक एइ सन्दर्भत जिला उपायुक्त आरु जीएमसीर विषय बबियारे बैठक अनुष्ठित हब आरक्षी आयुक्तर कार्यालयत विभिन्न दल संगठनर सहिते अनुष्ठित हब आरक्षीर बैठक एक गुरुत्वपूर्ण खबर जनाइछो ईशान न्यूजर दर्शकसकलक आरक्षी आयुक्तर कार्यालयत विभिन्न दल संगठने मिलित हई एक बैठक अनुष्ठित करिब क्यों रातिपुरा महानगर एक हूलस्थलिया परिस्थिति सृष्टि होइसिल प्रथमते नारेंगीत आरु तार पिछत लाल गणेशर मुर्गीर मांसर दुकानत गो मांस उद्धार करा होइसिल आरु हे दृश्यांख आपोनालके देखुवाय आसे पुवार भागर दृश्य महानगरीर पुवार भागर दृश्य एनेदरे बजारत आरक्षी उपस्थित हबले बाध्य होइसिल क्यों एक उत्तप्त परिस्थिति सृष्टि होइसिल मुर्गीर मांसर दुकानत गो मांस उद्धार करा होइसिल आरु प्रथमते नारेंगीर बजार उद्धार करा होइसिल आरु तार पिछत लाल गणेशर उद्धार करा होइसिल गो मांस यार पिछते आरक्षी आयुक्तय तात्क्षणिक प्रतिक्रिया प्रकाश करिछे आरु हे दृश्यांख आमि आपोनालोकक देखुवाय आसो या पुवार भागर महानगरीर दृश्य नारेंगीर दृश्य या नारेंगीर बजारर दृश्य मुर्गीर मांसर दुकानत गो मांस उद्धार करा होइसिल व्यवसायी निज मुखे स्वीकार करिछिल ए कथा आरु उत्तप्त होइ परिछिल स्थानीय लोकसकल उत्तप्त होइ परिछिल आरु धर्मीय अनुभूतित आघात होनार अभिजोग आनिछिल स्थानीय लोकसकले आरु आरक्षी प्रशासनर एनेदरे चकुर सम्मुखते गो मांस बिक्री करि आछिल मुर्गीर मांसर दुकानत गो मांस बिक्री करा लै एक उत्তপ্ত পরিস্থিতি সৃষ্টি হৈছিল ধর্মীয় অনুভূতিত আঘাত হনার অভিযোগ আনিছিল স্থানীয় লোকসকলে আৰু ইয়াৰ পিছতে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জুটি আৰক্ষী আয়ুক্ত প্ৰথমতে নারেঙ্গী আৰু তাৰ পিছত লাল গণেশত মুৰ্গীৰ মাংসৰ দোকানত উদ্ধাৰ কৰা হৈছিল গো মাংস জিলা উপায়ুক্ত জিএমচিৰ বিষয় ববিয়াৰে সন্দৰ্ভত অনুষ্ঠিত হ'ব বৈঠক এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো জিলা উপায়ুক্ত জিএমচিৰ বিষয় ববিয়া মিলিত হ'ব এই সন্দৰ্ভত এক বৈঠকত মিলিত হ'ব এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে আৰু কাইলৈ এই গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব এই বৈঠকত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে জিলা উপায়ুক্ত থাকিব জিএমচিৰ বিষয় ববিয়া সমূহ থাকিব উক্ত বৈঠকত আৰু আৰক্ষী আয়ুক্ত কাৰ্যালয়ত বিভিন্ন দল সংগঠনে মিলিত হৈ এই বৈঠক অনুষ্ঠিত কৰিব কাইলৈ অনুষ্ঠিত হ'ব এই গুৰুত্বপূৰ্ণ বৈঠক আৰু হে নারেঙ্গী দৃশ্য আমি আপোনালোকক দেখুৱাই আছো নারেঙ্গীৰ বজাৰত এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছিল মুৰ্গীৰ মাংসৰ দোকানত মুকলিকৈ বিক্ৰী হৈছিল গো মাংস আৰু ধৰ্মীয় অনুভূতিত আঘাত হনাৰ অভিযোগ আনিছিল স্থানীয় লোকসকলে যাৰ বাবে উত্তপ্ত হৈ পৰিছিল স্থানীয় লোকসকল আৰু ঘটনাস্থলত আৰক্ষী উপস্থিত হৈছিল প্ৰথমতে পুৱাৰ ভাগত নারেঙ্গীৰ ঘটনা সংঘটিত হৈছিল আৰু অনুৰূপ ঘটনা সংঘটিত হৈছিল লাল গণেশত লাল গণেশতো উত্তপ্ত হৈ পৰিছিল লোকসকল আৰক্ষী উপস্থিত হৈছিল আৰু আৰক্ষী উপস্থিত হোৱাৰ পিছত সমগ্র পৰিস্থিতি হাম কাটিছিল যদিও ধৰ্মীয় অনুভূতিত আঘাত হনাৰ অভিযোগ আনিছিল লোকসকলে আৰু যাৰ বাবে উত্তপ্ত হৈ পৰিছিল মহানগৰী আৰু এই সন্দৰ্ভত আৰক্ষী আয়ুক্তে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সেই প্ৰতিক্ৰিয়া ঈশান নিউজৰ হাতত আহি পৰিছে আৰু সেই মন্তব্য আপোনালোকলৈ আগবঢ়াইছো ঘটনাটো এনেকুৱা ফটাচিল আম্বাৰীত সুৰেশ কুমাৰ চাহানী নামৰ এজন যুৱক মুৰ্গী মাংস কিনিবলৈ এটা নিৰ্দিষ্ট জেগাত যায় আৰু সেই ঘৰখনৰ ভিতৰত দেখিলে এটা টোপোলাত মাংস ভৰোৱা আছে আৰু তেওঁ প্ৰত্যক্ষ কৰিলে এইটো গো মাংস বুলি আৰু যিহেতু তেওঁ হিন্দু ল'ৰা বাহিৰত আহি পেলাই কৈছে যে এইটো গো মাংস আছিলে তেওঁ মুৰ্গী মাংসই বিক্ৰী কৰে নে তেওঁ গো মাংস বিক্ৰী কৰে এই ধৰণৰ তেওঁৰ এটা এপ্ৰিহেনশ্যন হ'ল হৈ পেলাই হিন্দু সমাজৰ মাজত এইটো লগে লগে এটা হৈচৈৰ সৃষ্টি হ'ল পুলিচেও গম পালে পুলিচে গম পোৱাৰ লগে লগে অ' চি ফটাচিল আৰু অন্য ষ্টাফ গ'ল গৈ পেলাই মেটাৰটো ইণ্টাৰভেনশ্যন কৰিলে কৰি পেলাই যিজনৰ ঘৰত সেই টোপোলাটো আছিল তেওঁক থানালৈ লৈ অহা হ'ল আৰু ইতিমধ্যে
এইটো আপোনাৰ সংগঠন আপোনালোকৰ সংগঠনৰ নামটো দিয়া নাই নেকি এজন প্ৰাণ বল্লভ চৌধুৰী নামৰ ব্যক্তি এজনে এই ক্ষেত্ৰত এজাহাৰ এটা দিছে যে গোমাংস হেৰি কৰা বুলি সেইকাৰণে ইয়াত আমাৰ যিটো এক্সিষ্টিং আইন আছে স্লটাৰ এক্ট মতে কি আছে কি নাই গোটেই চাই পেলাই আৰু ভেৰিফাই কৰি পেলাই আমি আইনগত ব্যৱস্থা ল'ম নহয় এই ক্ষেত্ৰত অলৰেডি বিশ্ব হিন্দু পৰিষদৰ ফালৰ পৰা হিন্দু জাগৰণ মঞ্চ ফালৰ পৰা আমাৰ ইয়াত আহিছে তেখেতসকলক আমি কৈছোঁ অহাকালি আমাৰ পুলিচ কমিশ্যনাৰৰ অফিচত তেওঁলোকক মাতিছোঁ তেওঁলোকৰ কনষ্টিটিউশ্যন বাই ল তেওঁলোকৰ লিষ্ট তেওঁলোকৰ এইমছ এণ্ড অবজেক্টিভ কি আছে আমি এই গোটেইখিনি জানি লওঁ আৰু ইতিমধ্যে আমি মিউনিচিপালিটিৰ লগতো কথা পাতিছোঁ এই ক্ষেত্ৰত তেওঁলোকৰ কি কি ৰুলছ আছে আৰু গুৱাহাটী মেট্ৰ'ত কেনেকৈ প্ৰয়োগ কৰা হৈছে এই কথাটো আমি সবিশেষ পাতিম তেওঁলোকৰ লগতো আমি পাতিম দেশৰ এক্সিষ্টিং আইনৰ ভিতৰত যি যি কৰিব পৰা যায় সকলোখিনি কৰিব পৰা যাব আইনৰ ঊৰ্ধত কোনো নহয় আৰু আইন সাপেক্ষে যদি কোনোবা চিটিজেনে বা কোনোবা সংগঠনে যদি কিবা আপত্তি কৰে সেইটো চোৱাটো আমাৰ দায়িত্বৰ ভিতৰত পৰে আৰু এই এলিগেশ্যনৰ সম্পৰ্কত যিহেতু FIR দিছে আমি এইটো তদন্ত সাপেক্ষে ব্যৱস্থা ল'ম আৰু কি বুলি নাই গোমাংস পোৱা নাই হয়তো তেওঁ গোমাংস পেলাই দিছে বুলি কৈছে আৰু নুনমাটিত হৈছে নুনমাটিতো গোমাংস বিক্ৰী কৰা বুলি যিটো কমপ্লেইন আহিছে সেই সন্দৰ্ভত ইতিমধ্যে দুজন ব্যক্তিক আহমদ আলী আৰু কাছেৰুণ নেচা নামৰ দুজন ব্যক্তিক অলৰেডি থানাত আনিছে তাতো কমপ্লেইন লৈ পেলাই ইনভেষ্টিগেশ্যন সাপেক্ষে যিটো আইনগত আৰু আপোনালোকে শুনিলে আৰক্ষী আয়ুক্ত মন্তব্য এই সন্দৰ্ভত ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰা হৈছে দুজনক আটক কৰা হৈছে আৰু এজন ব্যক্তিয়ে মুৰ্গীৰ মাংস কিনিবলৈ গৈছিল কিন্তু ঘৰ দহাৰ পিছত তেওঁ গো মাংস বুলি সন্দেহ কৰিছিল আৰু ইয়াৰ পিছতে আৰক্ষী গোচৰ ৰুজু কৰিছিল গোচৰ ভিত্তিত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছিল আৰু তদন্তত দুজনকৈ লোকক দুজনকৈ ব্যৱসায়ীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে আৰু এই সন্দৰ্ভত এক বৈঠক অনুষ্ঠিত হ'ব কাইলৈ এক বৈঠক অনুষ্ঠিত হ'ব আৰু সেই বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে আৰু যিহেতু এতিয়াৰ পৰা মহানগৰবাসী সাৱধান হ'বৰ হ'ল কিয়নো মহানগৰী য'ত ত'ত অলিয়ে গলিয়ে গো মাংস বিক্ৰী হৈছে আৰু ইতিমধ্যে ধৰ্মীয় অনুভূতিত আঘাত হনাৰ অভিযোগ উত্থাপিত কৰিছে লোকসকলে আৰু মুৰ্গীৰ মাংসৰ দোকানত গো মাংস বিক্ৰীক লৈ উত্তপ্ত হৈ পৰিছিল মহানগৰী পুৱাৰে পৰা প্ৰথমতে নাৰেংগীৰ আমি দৃশ্য দেখুৱাইছিলোঁ আপোনালোকক নাৰেংগীৰ পিছত লাল গণেশত অনুৰূপ ঘটনা সংঘটিত হৈছিল ইতিমধ্যে দুজনকৈ লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এজন যুৱকে আৰক্ষীক গোচৰ ৰুজু কৰিছিল এই সন্দৰ্ভত আৰু গোচৰ ভিত্তিত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত আৰু কাইলৈ এক গুৰুত্বপূৰ্ণ বৈঠক মিলিত হ'ব আৰু ইতিমধ্যে হিন্দু দল সংগঠনে অভিযোগ আনিছে মহানগৰীৰ অলিয়ে গলিয়ে গো মাংস বিক্ৰী কৰা হৈছে আৰু যিহেতু ইতিমধ্যে মুৰ্গীৰ মাংস দোকানৰ পৰা গো মাংস উদ্ধাৰ কৰা বুলি এক অভিযোগ আনিছিল স্থানীয় লোকসকলে সন্দেহ কৰিছিল গো মাংস বিক্ৰী কৰাক লৈ আৰু তাৰ পিছতেই আৰক্ষীয়ে দুজনকৈ ব্যৱসায়ীক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে আৰু সেই সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে কাইলৈ এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব প্ৰথমতে মহানগৰীৰ নাৰেংগী আৰু তাৰপিছত লাল গণেশত মুৰ্গীৰ মাংসৰ দোকানত উদ্ধাৰ হৈছিল গো মাংস জিলা উপায়ুক্ত জিএমচিৰ বিষয় বুবেয়াই অনুষ্ঠিত কৰিব এই বৈঠক আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত বিভিন্ন দল সংগঠনৰ সৈতে অনুষ্ঠিত হ'ব বৈঠক কাইলৈ আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত এই গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব বুলি জানিব পৰা গৈছে আৰু এই সন্দৰ্ভত পুনৰ যুটীয়া আৰক্ষী আয়ুক্তৰ মন্তব্য আপোনালোকলৈ আগবঢ়াইছো ফটাচিল আম্বাৰীত সুৰেশ কুমাৰ চাহানী নামৰ এজন যুৱক মুৰ্গী মাংস কিনিবলৈ এটা নিৰ্দিষ্ট জেগাত যায় আৰু সেই ঘৰখনৰ ভিতৰত দেখিলে এটা টোপোলাত মাংস ভৰোৱা আছে আৰু তেওঁ প্ৰত্যক্ষ কৰিলে এইটো গো মাংস বুলি আৰু যিহেতু তেওঁ হিন্দু ল'ৰা বাহিৰত আহি পেলাই কৈছে যে এইটো গো মাংস আছিলে তেওঁ মুৰ্গী মাংসই বিক্ৰী কৰে নে তেওঁ গো মাংস বিক্ৰী কৰে এই ধৰণৰ তেওঁৰ এটা এপ্ৰিহেনশ্যন হ'ল হৈ পেলাই হিন্দু সমাজৰ মাজত এইটো লগে লগে এটা হৈচৈৰ সৃষ্টি হ'ল পুলিচেও গম পালে পুলিচে গম পোৱাৰ লগে লগে OC ফটাচিল আৰু অন্য ষ্টাফ গ'ল গৈ পেলাই মেটাৰটো ইণ্টাৰভেনশ্যন কৰিলে কৰি পেলাই
যিজনৰ ঘৰত সেই টোপোলাটো আছিল তেওঁক থানালৈ লৈ অহা হ'ল আৰু ইতিমধ্যে এইটো আপোনাৰ সংগঠন আপোনালোকৰ সংগঠনৰ নামটো দিয়া নাই নেকি এজন প্ৰাণ বল্লভ চৌধুৰী নামৰ ব্যক্তি এজনে এই ক্ষেত্ৰত এজাহাৰ এটা দিছে যে গোমাংস হেৰি কৰা বুলি সেইকাৰণে ইয়াত আমাৰ যিটো এক্সিষ্টিং আইন আছে স্লটাৰ এক্ট মতে কি আছে কি নাই গোটেই চাই পেলাই আৰু ভেৰিফাই কৰি পেলাই আমি আইনগত ব্যৱস্থা ল'ম নহয় এই ক্ষেত্ৰত অলৰেডি বিশ্ব হিন্দু পৰিষদৰ ফালৰ পৰা হিন্দু জাগৰণ মঞ্চ